নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধুসকল, এতিয়া লৈছোঁ আপোনালোকলৈ চেণ্টাৰ ফৰ ডেভেলপমেণ্ট অফ এডভান্স কম্পিউটিঙে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন। চ' এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, য'ত তেওঁলোকে টোটেল 530টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ। ইয়াতে আপোনালোকৰ বিভিন্ন ধৰণৰ পোষ্টসমূহ আছে, তেওঁলোকে বিভিন্ন ধৰণৰ পোষ্টসমূহ ৰিক্ৰুইটমেণ্ট কৰিব। চ' যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে, কেণ্ডিডেটসকলে পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ কি বিচাৰিছে, এক্সপিৰিয়েঞ্চ কি বিচাৰিছে, চেলেৰিসমূহ আপোনালোকে কিমানকৈ পাব, এজ লিমিটবিলাক কিমান হ'ব লাগিব, আপোনালোকক কি ধৰণে আপোনালোকে পোষ্টটোত এপ্লাই কৰিব, সেই গোটেই কথাখিনি আমি ভিডিঅ'টোত সম্পূৰ্ণকৈ ডিছকাছ কৰিম। চ' ভিডিঅ'টো আপোনালোকে প্ৰথম পৰা শেষলৈকে চাব। চ' তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা পোষ্টসমূহ চাওঁ। চ' তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা ফাৰ্ষ্ট পোষ্টটো হৈছে আপোনালোকৰ প্ৰজেক্ট এছ'চিয়েট। টোটেল 30টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। চ' ইয়াতে আপোনালোকৰ জব লোকেশ্যনসমূহ মেনশ্যন কৰি থোৱা আছে। এজ লিমিট বিচাৰিছে আপোনালোকৰ এপ্লাই কৰিবৰ কাৰণে 30 বছৰ মেক্সিমাম। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে, বি ই বা বি টেক অৰ ইকুইভেলেণ্ট ডিগ্ৰী বিচাৰিছে, নহ'লে বা বিচাৰিছে আপোনালোকৰ পষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী ইন ছায়েন্স বা কম্পিউটাৰ এপ্লিকেশ্যনছ অৰ ৰিলিভেণ্ট ডমেইনছ, নহ'লে বা বিচাৰিছে আপোনালোকৰ এম ই বা এম টেক অৰ ইকুইভেলেণ্ট ডিগ্ৰী, নহ'লে বা বিচাৰিছে আপোনালোকৰ পি এইচ ডি ইন ৰিলিভেণ্ট ডিচিপ্লিনসমূহত। এই পোষ্টটোৰ কাৰণে আপোনালোকৰ কোনো পোষ্ট কোৱালিফিকেশ্যনছ বা এক্সপিৰিয়েঞ্চসমূহ বিচৰা নাই। চ' ইয়াতে আপোনালোকৰ কিছুমান স্কিল ছেটসমূহ বিচাৰিছে, কাইণ্ডলি আপোনালোকে স্কিল ছেটসমূহ চেক কৰি ল'ব এবাৰ। লগতে আপোনালোকৰ জব প্ৰফাইলসমূহ মেনশ্যন কৰি থোৱা আছে, কি ধৰণৰ আপোনালোকৰ জব প্ৰফাইলসমূহ হ'ব। চেলেৰি দিব আপোনালোকক 3.6 লাখ পাৰ এনাম টু 5.04 লাখ পাৰ এনাম। চ' ইনিচিয়েলি আপোনালোকৰ 3 বছৰৰ কাৰণে তেওঁলোকৰ ৰিক্ৰুইটমেণ্টসমূহ কৰিব, ঠিক আছে। নেক্সট পোষ্টটো হৈছে আপোনালোকৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ। টোটেল পোষ্ট আপোনালোকৰ 250টা ৰিক্ৰুইটমেণ্ট কৰিব। তলতে আপোনালোকৰ জব লোকেশ্যনসমূহ মেনশ্যন কৰি থোৱা আছে। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 35 বছৰ। চ' 35 বছৰতকৈ এক্সিড হ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। কোৱালিফিকেশ্যনসমূহ বিচাৰিছে আপোনালোকৰ বি ই বা বি টেক অৰ ইকুইভেলেণ্ট ডিগ্ৰী উইথ 60% অৰ ইকুইভেলেণ্ট চি জি পি এ বিচাৰিছে, নহ'লে বা বিচাৰিছে আপোনালোকৰ পষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ছায়েন্স কম্পিউটাৰ এপ্লিকেশ্যনছ অৰ ইন ৰিলিভেণ্ট ডমেইনছ উইথ 60% অৰ ইকুইভেলেণ্ট চি জি পি এ, নহ'লে বা বিচাৰিছে আপোনালোকৰ এম ই বা এম টেক অৰ ইকুইভেলেণ্ট ডিগ্ৰী, নহ'লে বা বিচাৰিছে আপোনালোকৰ পি এইচ ডি ইন ৰিলিভেণ্ট ডিচিপ্লিনসমূহত। চ' পষ্ট কোৱালিফিকেশ্যনছ আৰু ৰিলিভেণ্ট এক্সপিৰিয়েঞ্চসমূহ বিচাৰিছে আপোনালোকৰ মিনিমাম 4 বছৰ কিন্তু ৰিলিভেণ্ট ফিল্ডসমূহত। চ' তলতে আপোনালোকৰ স্কিল ছেটসমূহ দি থোৱা আছে, কাইণ্ডলি আপোনালোকে স্কিল ছেটসমূহ চেক কৰি ল'ব এবাৰ। আৰু আপোনালোকৰ জব প্ৰফাইলসমূহ মেনশ্যন কৰি থোৱা আছে। চেলেৰি দিব আপোনালোকক 4.49 লাখ টু 7.11 লাখ পাৰ এনাম। চ' ইনিচিয়েলি আপোনালোকৰ 3 বছৰৰ কাৰণে ৰিক্ৰুইটমেণ্টসমূহ কৰিব। নেক্সট পোষ্ট হৈছে আপোনালোকৰ প্ৰজেক্ট মেনেজাৰ বা প্ৰগ্ৰেম মেনেজাৰ বা প্ৰগ্ৰেম ডেলিভাৰী মেনেজাৰ বা নলেজ পাৰ্টনাৰ। টোটেল 50টা পোষ্ট ৰিক্ৰুইট কৰিব। তলতে আপোনালোকৰ জব লোকেশ্যনসমূহ দি থোৱা আছে। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে পোষ্টটোৰ কাৰণে আপোনালোকৰ 56 ইয়াৰ্ছ। এডুকেশ্যনেল কোৱালিফিকেশ্যনছ বিচাৰিছে, বি ই বা বি টেক অৰ ইকুইভেলেণ্ট ডিগ্ৰী উইথ 60% অৰ ইকুইভেলেণ্ট চি জি পি এ, নহ'লে বা বিচাৰিছে আপোনালোকৰ পষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ছায়েন্স বা কম্পিউটাৰ এপ্লিকেশ্যনছ অৰ ইন ৰিলিভেণ্ট ডমেইনছ উইথ 60% অৰ ইকুইভেলেণ্ট চি জি পি এ, নহ'লে বা বিচাৰিছে আপোনালোকৰ এম ই বা এম টেক অৰ ইকুইভেলেণ্ট ডিগ্ৰী, নহ'লে বা বিচাৰিছে আপোনালোকৰ পি এইচ ডি ইন ৰিলিভেণ্ট ডিচিপ্লিনসমূহত। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ পষ্ট কোৱালিফিকেশ্যনছ ৰিলিভেণ্ট এক্সপিৰিয়েঞ্চ হৈছে 9 ইয়াৰ্ছৰ পৰা 15 ইয়াৰ্ছৰ ভিতৰত আপোনালোকৰ ৰিলিভেণ্ট ফিল্ডত এক্সপিৰিয়েঞ্চ থাকিব লাগিব। চ' তলতে আপোনালোকৰ স্কিল ছেটসমূহ মেনশ্যন কৰি থোৱা আছে, কাইণ্ডলি আপোনালোকে স্কিল ছেটসমূহ চেক কৰি ল'ব এবাৰ। আৰু আপোনালোকৰ জব প্ৰফাইলসমূহ মেনশ্যন কৰি থোৱা আছে, প্ৰজেক্ট মেনেজাৰ প্ৰগ্ৰেম মেনেজাৰৰ কাৰণে, প্ৰগ্ৰেম ডেলিভাৰী মেনেজাৰ আৰু নলেজ পাৰ্টনাৰৰ কাৰণে। চেলেৰি দিব আপোনালোকক পাৰ এনাম 12.63 লাখ টু 22.9 লাখ পাৰ এনাম। চ' 3 বছৰৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টসমূহ কৰিব। নেক্সট পোষ্ট হৈছে আপোনালোকৰ ছিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ বা মডিউল লিড বা প্ৰজেক্ট লিডৰ কাৰণে। টোটেল 200টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। জব লোকেশ্যনসমূহ ইয়াতে মেনশ্যন কৰি থোৱা আছে। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 56 ইয়াৰ্ছ, তাতকৈ এক্সিড হ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। কোৱালিফিকেশ্যনছ বিচাৰিছে আপোনালোকৰ বি ই বা বি টেকৰ ইকুইভেলেণ্ট ডিগ্ৰী উইথ 60% অৰ ইকুইভেলেণ্ট চি জি পি এ, নহ'লে বা বিচাৰিছে আপোনালোকৰ পষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ছায়েন্স বা কম্পিউটাৰ এপ্লিকেশ্যনছ অৰ ইন ৰিলিভেণ্ট ডমেইনছ উইথ 60% অৰ ইকুইভেলেণ্ট চি জি পি এ, নহ'লে বা বিচাৰিছে আপোনালোকৰ এম ই বা এম টেকৰ ইকুইভেলেণ্ট ডিগ্ৰী আৰু নহ'লে বিচাৰিছে আপোনালোকৰ পি এইচ ডি ইন ৰিলিভেণ্ট ডিচিপ্লিনসমূহত। পোষ্ট কোৱালিফিকেশ্যনছ আৰু ৰিলিভেণ্ট এক্সপিৰিয়েঞ্চ বিচাৰিছে 3 ইয়াৰ্ছৰ পৰা আপোনালোকৰ 7 বছৰ মিনিমাম আপোনালোকৰ ৰিলিভেণ্ট ফিল্ডসমূহত এক্সপিৰিয়েঞ্চ থাকিব লাগিব। চ' তলতে আপোনালোকৰ স্কিল ছেটসমূহ মেনশ্যন কৰি থোৱা আছে আৰু আপোনালোকৰ জব প্ৰফাইলসমূহ মেনশ্যন কৰি থোৱা আছে পোষ্টসমূহৰ কাৰণে। কাইণ্ডলি আপোনালোকে জব প্ৰফাইল আৰু স্কিল ছেটসমূহ চেক কৰি ল'ব এবাৰ। চ' পাৰ এনাম আপোনালোকৰ চেলেৰি দিব 8.49 লাখ টু 14 লাখ পাৰ এনাম। 3 বছৰৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব। চ' বন্ধুসকল, এইকেইটাই আছিলে তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা পোষ্টসমূহ। চ' যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে, কেণ্ডিডেটসকলে পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ইয়াতে এজ লিমিট এটা বান্ধি দিছে। চ' এজ লিমিটখিনি মই অলৰেডি আপোনালোকক যিহেতু জনালোঁ, বাকী যিসকল কেণ্ডিডেটছ কাষ্ট বা বিলং হ'ব তেওঁলোকে এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এই ছিলেকশ্যনসমূহ পাব। চ' তলতে আপোনালোকৰ ছিলেকশ্যন প্ৰচিডিউৰটো লিখি থোৱা আছে, কি ধৰণে আপোনালোকক ছিলেকশ্যন কৰিব। চ' যিসকল কেণ্ডিডেটছে পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব, এপ্লাই কৰা কেণ্ডিডেটসকলৰ মাজত শ্বৰ্ট লিষ্টেড হ'ব। শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছখিনিক আপোনালোকৰ তেওঁলোকে ৰিটেন টেষ্ট বা ছিলেকশ্যন প্ৰচিডিউৰ কাৰণে আপোনালোকৰ তেওঁলোকে ফাৰ্ডাৰ মাতিব।
এপ্লাই কৰিবৰ কাৰণে আপোনালোকক কোনো এপ্লিকেশ্যন ফিমো নালাগে। নেক্সট এতিয়া চাওঁচোন আপোনালোকে পষ্টমত কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে অফিচিয়েলি লিংকসমূহ মুকলি কৰিছে। চ' বন্ধুসকল আপোনালোকে প্ৰথমতে নিজৰ ৰেজিষ্ট্ৰেশ্যন জম কৰি ল'ব লাগিব। ৰেজিষ্ট্ৰেশ্যন জম কৰি পেলাই আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব। চ' ফৰ্ম ফিল আপ কৰিব কাৰণে আপোনালোকৰ লাষ্ট ডেট আছে 20 অক্টোবৰ। 20 অক্টোবৰ আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব। মই আপোনালোকৰ ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে এপ্লাই কৰিবৰ কাৰণে লিংকসমূহ দি থওঁ। আপোনালোকে কাইণ্ডলি ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত চেক কৰিব, তাৰ পৰা আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব। লগতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ মই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে দি থওঁ। আৰু কাৰোবাৰ যদি কিবা বিশেষ সুধিবলগীয়া থাকে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। বন্ধুসকল ভিডিঅ'টো এটা সামৰণি মাৰিছোঁ। ভিডিঅ'টো কেনে পেলাই জনাব আপোনালোকে। যদি ভিডিঅ'টো আপোনালোকৰ অকলবল সহায় কৰিছে তেতিয়া ভিডিঅ'টো লাইক কৰিব, আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। চেনেলটোলৈ যদি প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। লগতে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱী ভাইটি ভণ্টিসকলৰ মাজত শ্বেয়াৰ কৰিব। ধন্যবাদ, জয় অসম।